মৰমৰ কণমানিহঁত, তোমালোকক সকলোকে কণমানি কুঁহিপাত চেনেলটিলৈ মৰমেৰে স্বাগতম। আজি তোমালোকৰ মাজলৈ ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত কবিতা ভূত পোৱালি কুমপুৰ সপোন লৈ আহিছোঁ। আহাচোন আমি শুনি চাওঁ। কবিতাৰ শিৰোনাম ভূত পোৱালি কুমপুৰ সপোন। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা, চকু টেলেকা, টিলিকা টিলিকা পিলিকা পিলিকা যখিনী ছোৱালী। এটা ক'লা, এটা বগা, নাঙঠ পিঙঠ ভূত, কথা পাতে টাকুট টাকুট কুট। এটাই ক'লে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ। মনে মনে কাম কৰে খোচ খাচ খাচ, এংকুৰ বেংকুৰ কৰি যায় লৰালৰি। যখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি, যখিনীহঁতে নেপেলালে একেলগে ভৰি। চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি, কুটুক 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 কৰি। ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো ভাঙি ভাঙি। মা, তই যে কৱ ভূতে বোলে ল'ৰা ধৰি খায়, পুখুৰীলৈ নি ভৰিকেইটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমায়। কতা মা, মোক দেখোন সিহঁত দুটাই একোকে কৰা নাই। কতা, মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপকে সাহেই কৰা নাই। ভয় কৰা ল'ৰাকহে মা ভূতে ধৰি কিলায়। মা, মোৰ হ'লে ভূতলৈ ভয় নাই। যখিনীৰ হাতত ধৰি সিহঁত আছিল ঘূৰি, দুয়োটাৰে কাণ দুখন দিলোঁ মুচৰি। দীঘল কাণত মুচৰি মা লাগে বৰ ভাল। সিহঁত দুটাই চিঞৰ সোধাই লগাই তালফাল। বিচাৰি ফুৰা ভূত পোৱালি মা যেতিয়া পালোঁ, এৰা এৰি নাই। পুতলা থকা আলমাৰিটোত আনি থলোঁ সোমাই। তাৰপিছত তই মাতোঁতে উঠিলোঁ সাৰ পাই। মা, মোৰ হ'লে অকণমানো ভূতলৈ ভয় নাই। কণমানিহঁত, এয়াই আছিল ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত কবিতা ভূত পোৱালি কুমপুৰ সপোন।